পুনৰ স্বাগতম ৰাজ্যত আকৌ বৃদ্ধি পাইছে ডিজেলৰ মূল্য প্ৰতি লিটাৰ ডিজেলৰ মূল্য 86 টকা 95 পইচালৈ বৃদ্ধি পাইছে শুকুৰবাৰৰ দিনটো ডিজেলৰ মূল্য আছিল 84 টকা 94 পইচা প্ৰতি লিটাৰ ডিজেলৰ মূল্যৰ ব্যৱধান 2 টকা 1 পইচাকৈ বৃদ্ধি পাইছে আজিৰে পৰা কাৰ্যকৰী হৈছে এই নিৰ্দেশনা পূৰ্বতে ডিজেলত ফেট আছিল 14.64 শতাংশ এতিয়া ডিজেলত ফেটৰ পৰিমাণ 16.69 শতাংশ পূৰ্বে ডিজেলত ফেট ৰেহাই দিছিল ৰাজ্য চৰকাৰে পূৰ্বতে ডিজেলত ফেট ৰেহাই দিছিল 2.4 শতাংশ ডিজেলৰ পূৰ্বৰ সকলো ৰেহাই প্ৰত্যাহাৰ কৰা হৈছে আমি আকৌ এবাৰ আপোনালোকক জনাইছো ৰাজ্যত পুনৰ বৃদ্ধি পাইছে ডিজেলৰ মূল্য প্ৰতি লিটাৰ ডিজেলৰ মূল্য 86 টকা 95 পইচালৈ বৃদ্ধি পাইছে শুকুৰবাৰৰ দিনটো ডিজেলৰ মূল্য আছিল 84 টকা 94 পইচা প্ৰতি লিটাৰ ডিজেলৰ মূল্যৰ ব্যৱধান 2 টকা 1 পইচাকৈ বৃদ্ধি পাইছে আজিৰে পৰা কাৰ্যকৰী হৈছে এই নিৰ্দেশনা পূৰ্বতে ডিজেলত ভেট আছিল 14.64 শতাংশ এতিয়া ডিজেলত ভেটৰ পৰিমাণ 16.69 শতাংশ হৈছে পূৰ্বে ডিজেলত ভেট ৰেহাই দিছিল ৰাজ্য চৰকাৰে পূৰ্বতে ডিজেলত ফেট ৰেহাই দিছিল 2.4 শতাংশ ডিজেলৰ পূৰ্বৰ সকলো ৰেহাই প্ৰত্যাহাৰ কৰা হৈছে